हेलो एवरीवन लीना डलो यूट्यूब चेनेल लो सकलो के स्वागतम जनाइसु मय लीना आको एटा नतुन भिडिओ लय आपनालकर माजलो आहि गलो आजि ए भिडिओटो देखाबो लैसु मय केने धरने पदुमर सकार परा गुटी उलियाय मय केने कय पदुमर फुलर गुटी रुब बिचारिसु ताके आपनालकर लगत शेयर करिबो लैसु जदि भिडिओटो ভাল লাগে লাইক করিব আৰু ভিডিওটো হেখলৈকে চাই থাকিব। পদুমর সকার পৰা কেনে ধৰণে মই গুটি উলিয়াই কেনে ধৰণে মই পদুমৰ পুলি উলিয়াও তাকে আপোনালোকৰ লগত এই ভিডিঅটো দেখাব লৈছো। তেতিয়া হলে চাই থাকক। এয়া মই পদুমৰ চকা এটা লৈ লৈছো। এতিয়া মই এই পদুমৰ চকাটোৰ পৰা গুটিবোৰ এনে ধৰণে উলিয়াই লম। এতিয়া মই এয়া প্লাষ্টিকৰ গ্লাছ এটাত পানী লৈ লৈছো। ইয়াত মই গুটিবোৰ দি পেলাই থৈ দিম অলপ, যাতে গুটিবোৰ ফুটি পেলাই পখাটো অলপ ওলাই আহে, তেতিয়াহে ৰুবলৈ সুবিধা হ'ব। তো চাই থাকক শেষলৈকে ভিডিঅ'টো। এতিয়া এইটো ধুনীয়াকৈ এক্সট্ৰা এক্সট্ৰা কৰি দিম যাতে লটাছটো মানে পদুম ফুলটো ধুনীয়াকৈ গ্ৰোথ হয়। আপোনালোকে চাই থাকক ভিডিঅ'টো। এতিয়া মই এইখিনি পানীখিনি পেলাই দিম, পেলাই পেলাই কমাই ল'ম। এয়া কমাই ল'লোঁ। এতিয়া মই এই গুটিখিনি উলিয়াই ল'ম। এতিয়া মই এই গুটিখিনি উলিয়াম। এয়া দেখিছে, এয়া ধুনীয়াকৈ গুটিটো ওলাই আহিছে পখাব। এইটো এটা আৰু এইটো এটা সৰুকৈ পখা ওলাই আহিছে। এইটো দেখিব পাৰিছে অলপমান সৰুকৈ ফাট মেলিছে। এইকেইটা এনেকুৱা ওলোৱা নাই এতিয়ালৈকে, ওলাব চাগে দেৰিকৈ। আৰু এটা আছে, এইটো এটা এইকেইটা মই গুটিকেইটা এতিয়া এই গুটিকেইটা এক্সট্ৰা এক্সট্ৰা গ্লাছত দি পেলাই থৈ দিম। তো চাই থাকক শেষলৈকে ভিডিঅ'টো। এতিয়া এইটো মই থৈ দিম, এইটো অলপ ডাঙৰ হ'বলৈ দিম, অলপ পখাটো অলপ ওলাব দিম। বাকীকেইটা মই দুটা দুটাকৈ গ্লাছত দি পেলাই থৈ দিম। এতিয়া মই পানী ইয়াতে ভৰাই লৈ পেলাই এনেকৈ থৈ দিম। পানী ভৰাই দিলোঁ। এতিয়া এইকেইটা মই এনেকৈ থৈ দিম, এইকেইটা অলপ বাঢ়িব দিম। আৰু আপোনালোকক মই এইটো আপডেটটো দি থাকিম আৰু ৰেগুলাৰ মই পানীটো চেঞ্জ কৰি থাকিম আৰু আপোনালোকক ইয়াৰ আপডেটকেইটা দি থাকিম। তো মোৰ ভিডিঅ'টো শেষলৈকে চাই থাকিব। এয়া হৈছে মোৰ লটাছৰ আপডেটবোৰ, পদুম ফুলৰ আপডেটটো। এয়া দেখিব পাৰিছে কেনেধৰণে বীজবোৰ ধুনীয়াকৈ পখাবোৰ ওলাই গৈছে। এনেধৰণে মই ছেপাৰেট ছেপাৰেট কৰি গুটিবোৰ মানে এক্সট্ৰা কৰি দিছোঁ যাতে গ্ৰ'থ হোৱাত সিহঁতৰ অলপ সহায় হয়। আৰু পানীবোৰ মই ৰেগুলাৰ পেলাই থাকোঁ, নতুন পানী ইউজ কৰোঁ। এয়া দেখিব পাৰিছে প্ৰথমডাল ধুনীয়াকৈ গ্ৰ'থ হৈছে। এয়া মই লটাছ ৰুবৰ বাবে মানে পদুম ফুল ৰুবৰ বাবে এয়া মই অলপ চিকটা মাটি লৈ লৈছোঁ যাতে পানী ধুনীয়াকৈ ডুব গৈ থাকে, তো উঠি নাহে যাতে, সেইবাবে মই এয়া মাটি লৈ লৈছোঁ। আৰু এয়া অলপমান হাতেৰে গুড়ি কৰি লৈছোঁ আৰু ভাবিছোঁ এটা সৰুকৈ বটল এটাত, চিচাৰৰ বটল এটাত ধুনীয়া ৰুম বুলি ভাবিছোঁ। তো ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ, ইয়াতো ৰুই দেখাব বিচাৰিছোঁ। তেতিয়াহ'লে ভিডিঅ'টো চাই থাকিব
আৰু এয়া মই মাটিবোৰ গুড়ি কৰি চিচাৰৰ বটলটোত ভৰাই লৈছোঁ। এয়া দেখিব পাৰিছে, এয়া পখা ওলাই গৈছে। এতিয়া মই এই চিচাৰৰ বয়ামটোত দুটা পুলি এই পদুমৰ ৰুই দিম। তো চাই থাকক, মই এইটো এনেকৈ ৰুই থৈ দিছোঁ। চিচাৰৰ বয়ামটোত পানী দিয়াৰ ভিডিঅ' ক্লিপটো কৰা নহ'ল, তো মই পানী দি দিলোঁ আৰু এনেকৈ ৰাখি থ'ম। আৰু আনফালে মই এতিয়া প্লাষ্টিকৰ গামলাটোত ৰুম। এয়া মই লটাছ ৰুবৰ বাবে প্লাষ্টিকৰ গামলা এটা লৈ লৈছোঁ আৰু ইয়াত অলপমান মাটি ভৰাই লৈছোঁ। আৰু এয়া দেখিব পাৰিছে, ধুনীয়াকৈ শিপাবোৰ গ্ৰ'থ হৈছে। এতিয়া মই এনেকৈ গাঁত কৰি কৰি ইয়াত মই পদুমৰ ফুলৰ পুলিবোৰ ৰুই দিম। এয়া এটা এটাকৈ এনেকৈ ৰুই দিছোঁ। আপোনালোকে শেষলৈকে চাই থাকিব। এয়া মই পদুমৰ পুলিবোৰ এনেধৰণে ৰুই দিলোঁ আৰু এতিয়া মই পানী দি দিছোঁ। অলপ ফুলকৈ পানী দিম যাতে পদুমৰ এই যিবোৰ পাতৰ ঠাৰিবোৰ আছে অলপ সেইবোৰ ঢাকুৱাকৈ মই পানী দি দিম।